মানে কালি মই ডক্টর চলাইছিল এম চৌধুরী স্যার ওসলে তারমানে চার হেরিটা মো ভাল নেদেখিল এজনী মহিলাক চাব নালাগিছিলে সেইটো কারণে মই মানে হেৰি কৰিবলগীয়া হৈছে তেওঁ তাৰমানে কল বহাই চাব লাগে মানে বেবি মোৰ গেছ হৈছে বেলেগ প্ৰব্লেম হোৱা নাই হোৱা তেওঁতো মোৰ পেটত চাব লাগিছিলে তেওঁ পেটত নাচাই মোক মানে সম্পূৰ্ণ এনে কাপোৰ ইয়ালৈকে দাঙিবলৈ দিছে কাপোৰ দাঙি পেলাই তাৰমানে কল বহাই বহাই চাইছে আৰু মানে পিঠি চাইডটো চাইছে তেওঁ গা ওচৰলৈ মোক টানি পেলাই টানি ওচৰলৈ টানি পেলাই কল বহাই পেলাই মোক পিঠিত চাইছে সেইটোতো মাইকী মানুহক তেনেকৈ মতা মানুহ এজনে নাচায় ডক্টৰ মাইকী মানুহে মাইকী মানুহ চলাইতো চাজে কিন্তু মতা মানুহ এজনে মাইকী মানুহ এজনে তেনেকৈ চোৱাটো মই ভাল দেখা নাই তাৰমানে মানে মোৰ ভাল লগা নাছিলে কাৰণে মানুহজনক ক'লোঁ মই যে মোৰ ডক্টৰজন বুলি পচন্দ লগা নাই বোলে তাৰপিছত ক'লে মই বোলে ডক্টৰে তেনেকৈ চাই মই সম্পূৰ্ণ খুলি কোৱা নাছিলোঁ ইয়াত তাৰপিছত ঘৰলৈ গুচি গ'ল মন মাৰি থকা দেখি পেলাই ক'লে বোলে কি হ'ল পচন্দ ধৰো কিবা এটা হ'ল মই বোলো মোৰ ডক্টৰজন পচন্দ লগা মই মাইকী যিটো ডক্টৰ এটা বোলে কি হ'ল মই বোলো মোৰ মানুহজনে আনি তেনেকৈ চাইছে মইতো কোনো পাৰিবৰ পাছত হাত দিয়াই নাই আৰু তেওঁক মই ভালকৈ সুকলমে চাইছোঁ তেওঁৰ হাজবেণ্ড ইয়াতে বহি আছে আৰু ৰোগীক যেনেকৈ চায় সেই হিচাপেহে চাইছোঁ কিন্তু তেওঁ কি কাৰণে বেয়া পালে অলপ তাৰ আগতে অলপ কথা কটাকটি মানুহজনৰ অলপ হৈছিল কিয় এনেকৈ ৰেগুলাৰ চেকআপ নকৰে কি নকৰে এনেকৈ কোৱাৰ কাৰণে হয়তো সেইটো কাৰণে তেওঁ এটা অভিযোগ আনিছে মোৰ আপোনাৰ নামটো কি মোৰ নামটো ডক্টৰ এন চৌধুৰী সম্পূৰ্ণ নিৰ্মাল্য চৌধুৰী আপুনি প্ৰাইভেট প্ৰেক্টিছৰ লগত আৰু কিবা কৰে নেকি প্ৰাইভেট প্ৰেক্টিছে কৰোঁ মই নাৰ্ছিং হোম নাযাওঁ মই নন প্ৰেক্টিছ প্ৰেক্টিচিং এলাউন্স নলওঁ আমাৰ সেইকাৰণে প্ৰাইভেট প্ৰেক্টিছটো এলাউড মই জয়সাগৰত কৰোঁ এতিয়া মই মডেল হস্পিটেলতহে চাকৰি আছিলে কিন্তু তাত গাইনোকলজিষ্ট নাই বুলি তাতে দিছে অসমত চিকিৎসা চাকৰি কৰি আছোঁ মুখ্যমন্ত্ৰী আদেশ এটাও আছিলে অঁ সেই আদেশ মতে তাৰমানে নন প্ৰেক্টিচ যোনে নন প্ৰেক্টিচিং এলাউন্স লয় তেওঁ প্ৰেক্টিচ কৰিব নোৱাৰে মই নন প্ৰেক্টিচিং এলাউন্স নলওঁ গতিকে আমাৰ এলাউড আছে কৰিব থাকোঁ ডিউটি আৱাৰ্ছৰ পিছত মই তিনিটা বজাৰ পৰাহে বহোঁ